আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে 2018-19 বৰ্ষত আবেদন কৰিছিলে আৰু 2018-19 বৰ্ষত আপোনাৰ নামটো চৰকাৰী ঘৰৰ লিষ্টত জিঅ' টেগিং হৈছিলে আৰু এতিয়া যদি আপোনাৰ 2024-25 বৰ্ষত চেংচন লিষ্টত যদি আপোনাৰ নামটো আহিছে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুতে ভাল, বহুতে ইম্পৰ্টেণ্ট, বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে অসমৰ কোনখন জিলাত কিমানখন ঘৰ চেংচন হৈছে, আপোনালোকক সবিশেষ জনাই দিম এই ভিডিঅ'টোৰ মাধ্যমে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈ চাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোক যেতিয়া চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকত থকা বেলেগ এটা প্ৰেছ কৰিব নাপাব। কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া ৰঞ্জিত দাস ছাৰে জনাই দিলে যে অসমৰ কোনটো জিলাত কিমানখন ঘৰ চেংচন হৈছে চাওক। এতিয়া নতুনকৈ আমি পুনৰ 1,71,593 গৃহ নতুনকৈ পাবলৈ আমি সক্ষম হৈছোঁ। এই গৃহসমূহ আমি যদি জিলাভিত্তিত চাওঁ তেতিয়াহ'লে আমাৰ এই গৃহ বজালি জিলা আমি লাভ কৰিছোঁ 901 লাভ কৰিছোঁ, বাক্সাই লাভ কৰিছে 4,990 লাভ কৰিছে, বৰপেটা জিলাই লাভ কৰিছে 3,720, বিশ্বনাথে লাভ কৰিছে 9,358, বঙাইগাঁও জিলাই লাভ কৰিছে 9,022, কাছাৰ জিলাই লাভ কৰিছে 3,888, চৰাইদেউ জিলাই লাভ কৰিছে 537, চিৰাং জিলাই লাভ কৰিছে 2,598, দৰং 2,243, ধেমাজি 20,276, ধুবুৰী 3,116, ডিব্ৰুগড় 1,546, ডিমাহাজাও 6,230, গোৱালপাৰা 4,284, গোলাঘাট 4,778, হাইলাকান্দি 5,278, হোজাই 3,403, যোৰহাট 1,835, কামৰূপ জিলাই লাভ কৰিছে 5,756, কামৰূপ মেট্ৰ'ই লাভ কৰিছে 1,145, কাৰ্বি আংলঙে লাভ কৰিছে 19,286, করিমগঞ্জে লাভ কৰিছে 4,245, কোকৰাঝাৰে লাভ কৰিছে 5,134, লখিমপুৰে লাভ কৰিছে 9,845, মাজুলীয়ে লাভ কৰিছে 4,659, মৰিগাঁও লাভ কৰিছে 5,392, নগাঁৱে লাভ কৰিছে 6,498, নলবাৰীয়ে পাইছে 1,884, শিৱসাগৰে পাইছে 2,473, শোণিতপুৰে পাইছে 3,692, চাউথ চালমাৰে লাভ কৰিছে 1,113, তামোলপুৰে পাইছে 2,894, তিনিচুকীয়াই পাইছে 2,843, ওদালগুৰিয়ে পাইছে 4,171 আৰু ৱেষ্ট কাৰ্বি আংলঙে পাইছে 10,850 লাভ কৰিছে।